আপুনি ভুগি আছে নেকি পেটৰ সমস্যাত? পেটৰ গেছৰ পৰা আপুনি ভুগিব পাৰে লিভাৰৰ সমস্যাত, গাৰ বিষত, কঁকালৰ বিষত, পেটৰ বিষত আৰু বহুতো সমস্যাৰ আদিবিন্দু গেছ। পেটৰ গেছ আপুনি ঘৰুৱা পদ্ধতিৰে অতি সহজে কিদৰে দূৰ কৰিব পাৰিব সেই সন্দৰ্ভত চাওক আমি যুগুতোৱা বিশেষ তথ্য। পেটৰ গেছক যদি সময়মতে ঠিক নকৰে তেন্তে ই বহুতো গুৰুতৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে, মৃত্যু পৰ্যন্ত হ'ব পাৰে গেছৰ পৰা। পেটৰ যিকোনো সমস্যাৰ বাবে আদা এবিধ অতি উপযোগী ঘৰুৱা ঔষধ। আদা সকলোৱে প্ৰতিদিনে পুৱা কলা নিমখৰ লগত খালে এচিডিটি, আভোক, কোষ্ঠকাঠিন্যৰ দৰে সমস্যাবোৰ নাইকিয়া হয়। পদিনাৰ ৰস খালে পেটৰ বিষৰ পৰা উপশম পোৱা যায়। যদিহে আপুনি পেটৰ গেছ বা কোষ্ঠকাঠিন্যত ভুগি আছে তেনেহ'লে মূলাহাৰ খোৱাৰ পিছত প্ৰতিদিনে পকা অমিতা খাওক। অমিতাত প্ৰচুৰ পৰিমাণে ফাইবাৰ থাকে। অমিতা দাইলত দি অথবা তৰকাৰী বনায়ো খাব পাৰে। পেটৰ সমস্যাৰ পৰা উপশম পাবলৈ দৈনিক নাৰিকলৰ পানী খাওক। এচিডিটি নহ'বৰ বাবে মগু, বুট, মটৰ, ৰহৰ দাইল, অতি জ্বলা জলকীয়া, মছলাযুক্ত আহাৰ কমকৈ ব্যৱহাৰ কৰক। প্ৰতিদিনে পুৱা খালী পেটত কুহুমীয়া গৰম পানীৰ সৈতে নেমু ৰস মিহলাই খাওক আপোনাৰ পেটৰ সমস্যা দূৰ কৰিবৰ বাবে। নিউজ ডেস্ক ৰিপৰ্ট, নাৰদ লাইভ।